মোৰ বন্ধু বান্ধৱীসকল, এইখন হ'ল বস্তা চিলালোঁ ব্ৰইলাৰ ফাৰ্মত। আজিকালি ব্ৰইলাৰ ফাৰ্মত বস্তা চিলাব লগা হৈছে, কিবা বোলে গেছ হৈ, এতিয়া গেছ হোৱাৰ কাৰণে এই বস্তাখন চিলাইছোঁ। এতিয়া এই বস্তাখন আপোনালোকে চাওক কেনে কি ধুনীয়াকৈ চিলাইছোঁ। আৰু এতিয়া আজিকালি প্লাষ্টিকৰ কাম নাই, বস্তা হ'ব লাগিব, বস্তা হ'লে বোলে কিবা গেছ নহয়, মুৰ্গী নমৰে। এতিয়া হ'ল তেনেকুৱা এতিয়া ঘটনাটো, এতিয়া আপোনালোকক দেখুৱাম মই ব্ৰডিংটো কেনেকৈ মই বৰ্তমান অ'কে বনাই আছোঁ, আপোনালোকে চাই থাকক। এনেকৈ ব্ৰডিং চিলাই আছোঁ, এই বস্তা চাওক এনেকৈ চিলাইছোঁ। আৰু চাওক এইবিলাক সব লেয়াৰ ভিতৰ বস্তা হয়, এইটো হ'ল সোণা, এইটো হ'ল লেয়াৰ, এনেকৈ ধৰ বাচু কোম্পানীৰ বস্তা, এনেকৈ বহুত বস্তা মিক্স কৰি এনেকৈ চিলাইছোঁ। চাওক এইবাৰ বস্তাৰে কৰিছোঁ সব, এইবাৰ ব্ৰডিংটো বস্তাৰ হ'ব লাগিব বুলি কৈছে। এইয়ে আৰু এতিয়া মোৰ আজিৰ কাম আছে, মানে এই ইয়াৰ ভিতৰৰ মালখিনি পেলাই দেই আৰু ইয়াত ৰাউণ্ড বনাই চাৰিটা ব্ৰইলাৰৰ ৰেডি হোৱা বুলি মই ফোন কৰি ক'ম। ছাৰে বৰ্তমান মোক ফোন কৰি ক'ব দিছে ৰেডি হ'লে। এতিয়া মই ৰেডি হোৱা বুলি কোৱাৰ পিছতে মোৰ পোৱালি আহিব, আৰু পোৱালি আহিলে আপোনালোকক মই ভিডিঅ' কৰি জনাই দিম, আপোনালোকেতো গমেই পাব। এইয়ে আৰু এনেহেনে আৰু ব্ৰইলাৰ ফাৰ্ম, মানে ইয়াত ৰাউণ্ড চাউণ্ড বনাম, আজি এই কামখিনি গোটেইখিনি ৰেডি কৰিম আজি। আৰু যদি আপোনালোকে মোৰ ভিডিঅ' নতুনকৈ চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে এনেকুৱা টাইপৰ বিভিন্ন ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকে। ইয়াকে কৈ আজি শেষ কৰিলোঁ ভিডিঅ'টো, মানে এইয়ে আৰু। মই এতিয়া ব্ৰডিঙৰ ভিতৰত আছোঁ, এতিয়া ভিডিঅ'টো শেষ হোৱাৰ পিছতে জয় হিন্দ, জয় হিন্দ।